Hi guys, কি খবর আপোনালোকৰ আশা কৰো সকলে ভালে আছে বন্ধু-বান্ধৱ সকল আজি আপোনালোকৰ মাজত এটা বিশেষ টপিক লৈ আহিছো বিশেষ টপিকটো হৈছে এনেকুৱা ধৰণৰ আপোনালোকে থাম্বনেলটো চাই গমে পাইছে আজি এটা আমি এটা এনেকুৱা কেমেৰাৰ কথা কম যিটো কেমেৰাৰে যদি ফটো তোলে সেই কেমেৰাটো ফটো তোলাৰ পিছত আপোনালোকৰ কাপোৰৰ মাজ ভিতৰৰ বস্তুবোৰ দেখা পোৱা যাব বুলি মানুহে কৈছিল আৰু ইয়াৰ সত্যতাটো সকলোখিনি জনাবলৈ চেষ্টা কৰিম আজিৰ এই ভিডিঅটো বলক আৰম্ভ কৰো আপোনালোকৰ অৰ্থাৎ এটা কথা কওঁ যিটো হৈছে কোম্পানীৰ কথা যিকোনো কোম্পানী আপোনালোকক বিক্ৰী কৰা প্ৰডাক্ট ৰিকল কৰিব পাৰে এটা টাৰ্মছ এণ্ড কণ্ডিচন আছে যিটো টাৰ্মছ এণ্ড কণ্ডিচনৰ সহায়ত আপোনালোকৰ পৰা যদি পইচাও লয় তথাপিও তেওঁৰ কোম্পানীয়ে তেওঁলোকৰ প্ৰডাক্টছটো তেওঁলোকে আপোনালোকৰ পৰা ঘূৰাই লোৱাৰ অধিকাৰ থাকে যদি বস্তুটোৰ কিছু মানে বেয়া থাকে বা কেতিয়াবা তেওঁলোকৰ প্ৰব্লেম হয় তেতিয়া আপোনালোকৰ পৰা ঘূৰাই লোৱা অপশ্যন থাকে তেওঁলোকৰ হাতত তো বন্ধু বান্ধৱীসকল আপোনালোকক কেইটামান ঘটনা প্ৰথমতে জনাই দিওঁ আজিৰ পৰা 2 বছৰমান আগে ছামছাঙৰ এটা মোবাইল বিক্ৰী হৈছিল যিটো মোবাইলৰ বেটাৰী প্ৰব্লেম আছিল অৰ্থাৎ বেটাৰী ব্লাষ্ট বুলি শুনা গৈছিল আৰু সেই সময়ত ছেমছাং কোম্পানীয়ে সেই মোবাইলটো আপোনালোকৰ পৰা ঘূৰাই লৈ যোৱা হৈছিল বহুতে এইটো কথা গম পায় আৰু এইটো খবৰ বহুত ডাঙৰ হৈ উঠিছিল ছেমছাং মোবাইল কোম্পানীৰ কথা ঠিক তেনেদৰে আপোনালোকৰ যিকোনো কোম্পানীৰ ক্ষেত্ৰতে কওঁ অকল মোবাইলৰ ক্ষেত্ৰতে বুলি নহয় যিকোনো কোম্পানী হ'ব পাৰে এই ক্ষেত্ৰত যে গাড়ীৰ এটা কোম্পানী সেইটো হৈছে সুজুকি আৰু সুজুকিৰ এখন গাড়ী আছে যিখন আছে বেলানো আৰু সেই বেলানো গাড়ীখনৰ যিটো চেল প্ৰব্লেম হৈছিল যি সময়ত গাড়ী কেইখন বিক্ৰী কৰাৰ পিছত অৰ্থাৎ বহুত কেইখন গাড়ী বিক্ৰী হোৱাৰ পিছতো আপোনালোকৰ মানে কাষ্টমাৰৰ পৰা সেই গাড়ীখন ঘূৰাই লৈ যোৱা হৈছিল আৰু সেই প্ৰব্লেমটো ঠিক কৰি পুনৰবাৰ গাড়ীসমূহ বিক্ৰী কৰি দিয়া হৈছিল তো বন্ধু বান্ধৱীসকল সেইটোৱে কথা অৰ্থাৎ তেওঁলোকে যদি যিকোনো কোম্পানীৰ প্ৰব্লেমছ পালে সেই বস্তুটো ৰিকল কৰিব পাৰে বা আপোনালোকক বিক্ৰী কৰিলেও সেই বস্তুটো তেওঁলোকে ঘূৰাই লৈ যোৱাৰ অধিকাৰ কোম্পানীৰ থাকে ঠিক তেনে এটা ঘটনাই সংঘটিত হৈছিল সিহঁৰ ক্ষেত্ৰত ছনীৰ ক্ষেত্ৰত ছনী এটা কেম কৰ্ডাৰ মানে বনাইছিল 1998 চনত যিটো কেম কৰ্ডাৰ যদি এটা অপশ্যন দিয়া হৈছিল সেইটো হৈছে নাইট ভিজন অপশ্যন আৰু সেই নাইট ভিজন অপশ্যনটো মানে কিয় কোম্পানীয়ে দিছিল যে সেই সময়ত ৰাতি ফটো উঠাটো ইমান এটা ঠিক নাছিল কিন্তু ছনীৰ সেই কেমেৰাটোৰ সহায়ত ৰাতি যেতিয়া আপোনালোকে সেই নাইট ভিজন অপশ্যনটোৰ দ্বাৰা ফটো মাৰিব আপোনালোকৰ বহুত ধুনীয়া ফটো উঠা দেখা পোৱা গৈছিল আৰু বা ফটো মাৰিব পৰা গৈছিল কিন্তু সেই নাইট ভিজন অপশ্যনটোৱে এটা এনেকুৱা ধৰণৰ কথাৰ সৃষ্টি কৰিছিল যে বহুত আচৰিত কথা মানে বহুত পপুলাৰ হৈ উঠিছিল সেই সময়ত যে ছনীৰ সেই কেমেৰাটোৰে যদি ৰাতি আপোনালোকে নাইট ভিজন অপশ্যনটোৰে যদি ফটো মাৰে তেনেহ'লে বোলে আপোনালোকৰ কাপোৰৰ ভিতৰৰ বস্তু দেখা পোৱা গৈছিল অৰ্থাৎ সকলো কাপোৰৰ ক্ষেত্ৰতে নহয় আপোনালোকে কিছুমান কাপোৰৰ ক্ষেত্ৰত স্পেচিয়েলি কিছুমান কাপোৰৰ ক্ষেত্ৰতে এই ঘটনাটো হৈছিল সকলোবোৰ ক্ষেত্ৰতে কাপোৰৰ ক্ষেত্ৰত নহয় যে আপোনালোকে সেই কিছুমান কাপোৰেৰে যদি আমি জেনেৰেল কাপোৰেৰে যদি ফটো উঠো তেনেহ'লে কাপোৰৰ ভিতৰৰ বস্তু দেখা পোৱা গৈছিল যাৰ ফলত এই কেমেৰাটো বহুত চৰ্চিত হৈ গৈছিল আৰু এতিয়া কথাটো হৈছে এইটো এটা হৈছে এটা নতুন আৱিষ্কাৰ হৈ উঠিছিল কিন্তু কোম্পানীয়ে এই ক্ষেত্ৰত তেওঁলোকে ভাবিছিল যে এই আৱিষ্কাৰটো যদি এতিয়া বৰ্তমান সমাজত ওলাই যায় ইয়াৰ ফলত বিভিন্ন ধৰণৰ বেয়া কাম সংঘটিত হ'ব পাৰে বা এইটো সমাজৰ কাৰণে এটা উপলব্ধ হোৱা বস্তু নাই বা এটা ভাল কামৰ বাবে ইয়াক সংঘটিত সকলে ব্যৱহাৰ নকৰিব পাৰে চ' ছনীয়ে এই যিটো কেমেৰা আছিল এই কেমেৰাখিনি সকলোখিনি প্ৰডাক্ট প্ৰায় 1.5 লাখমান প্ৰডাক্ট তেওঁলোকে এইটো বিক্ৰী কৰাইছিল আৰু সকলোবোৰ প্ৰডাক্টে কোৱা হয় যে সকলোবোৰ প্ৰডাক্টে ৰিকল কৰা হৈছিল অৰ্থাৎ কম সকলোবোৰ ছনীয়ে তেওঁলোকৰ কাষ্টমাৰৰ পৰা কেমেৰাবিলাক সকলোবোৰ ঘূৰাই লৈ গৈছিল কিন্তু এইটো কথাৰ সত্যতা কিমান আছিল বা এই নিউজটোৰ সত্যতা কিমান আছিল তাকে জানিবলৈ চেষ্টা কৰিছিলোঁ আমি আৰু যাৰ ফলত আমি নিউজটো পাইছোঁ যে এইটো ঘটনা একদম সত্য আছিল কোম্পানী এনেকুৱা ধৰণৰ এটা কেমেৰা বনাইছিল যিটো কেমেৰা যদি ফটো মাৰে নাইট ভিজন অপশ্যনটোত বা ৰাতি অকলে এইটো ঘটনা মানে এইটো সম্ভৱ হৈ উঠিছিল যে আপোনালোকৰ ফটোটো নেক্সট ফটো হৈছিল যাৰ ফলত এইটো বহুত চৰ্চিত হৈছিল এতিয়া কোম্পানীয়ে ৰিকল এইকাৰণে কৰিছিল যে এইটোৰ পৰা বেয়া কামো সংঘটিত হ'ব পাৰে এইকাৰণে এতিয়া কথাটো হৈছে যে আমি এইটো ক্ষেত্ৰত আমি এটা আৰু এটা কথা কওঁ যে এইটো এনেধৰণৰ কেমেৰা হয়তো আপোনালোকে ভাবেনে নাভাবে উলিয়াব লাগেনে নালাগে মোৰ মতে কিন্তু নালাগে কিন্তু তাৰ লগতে আপোনালোকক জনাব বিচাৰিছোঁ যে প্লে ষ্ট'ৰত আপোনালোকে বিভিন্ন ধৰণৰ এপছ দেখা পায় যিবোৰ এপছে তেওঁলোকে প্ৰতিশ্ৰুতি দিয়ে যে আপোনালোকে এইটো কেমেৰাৰে ফটো তুলিলে বা এইটো এপেৰে ফটো তুলিলে আপোনালোকে বিনা কাপোৰেৰে দেখা পাব এনেকুৱা ধৰণৰ বহুত মানে ল'ৰা থাকে যিবিলাকে ল'ৰা ছোৱালীয়ে হওক সকলোবোৰে এনেকুৱা ধৰণৰ এপছ ট্ৰাই কৰি থাকে কিন্তু এনেকুৱা
কৰিব নালাগে কাৰণ এইবিলাক এপ্স ফেক হয় আৰু এনেকুৱা ধৰণৰ প্লে ষ্টৰত এপ ভৰ্তি হৈছে যিবোৰ এপৰ দ্বাৰা আপোনালোকে বিভিন্ন ধৰণৰ ফেক নিউজটো আপোনালোকক দিয়া হয় বা আপোনালোকক ভুল যোৱাৰ কাৰণে বিভিন্ন ধৰণৰ তেওঁলোকে যিটো থাম্বনেইল লাগে এপটোৰ সেইটো বহুত ভাল এপ মানে থৈ দিয়ে আপোনালোকে বিশ্বাস কৰি লয় আৰু তাক ইনষ্টল কৰে সেই ইনষ্টল কৰাৰ পৰা আপোনাৰ মোবাইলৰ ৰেম খাই থাকে বা আপোনালোকৰ মোবাইলটো যাবৰ ৰেজিষ্ট্ৰেশ্যন মানে সোমাই আছে চ' এনেকুৱা ধৰণৰ এপৰ পৰা বাচি থাকিব এনেকুৱা ধৰণৰ কিছুমান এপ ইনষ্টল কৰিব নালাগে বন্ধু বান্ধৱীসকল ছনীৰ এই কেমেৰাটোৰ কথা আপোনালোকে হয়তো বুজি পালে লগতে আপোনালোকক আকৌ জনাব বিচাৰিছো যে আপোনালোকে কিছুমান ফেক এপৰ পৰা বাচি থাকিব মোৰ ফেক এপৰ ওপৰত আপোনালোকৰ ওচৰত নিশ্চয় অতি সোনকালে এটা ভিডিঅ' লৈ আহিম যিবোৰত আপোনালোকে গম পাব কেনেধৰণৰ এপ ইনষ্টল কৰিব লাগে আৰু কেনেধৰণৰ এপ ইনষ্টল কৰিব নালাগে বা আপোনালোকে এপ ইনষ্টল কৰোঁতে আপোনালোকে কি কি চাব লাগে তো বন্ধু বান্ধৱীসকল যদি আজিৰ এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক এটা নিশ্চয় কৰিব লগতে কমেণ্ট কৰি জনাব লগতে আমাৰ এই কেচি ক্ৰিয়েচন অসমীয়া টেকনিকেল চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো ধন্যবাদ বন্ধু বান্ধৱীসকল ইমান সময় ভিডিঅ'টো চাই থকাৰ কাৰণে জয় অসম টাটা বাই বাই।